দেখোন ভাল খবর না শুনিছিলো মই মোৰ ভাল খবৰ শুনছিয়া অ মইতো কোনো চাকৰি তাকৰি পোৱা নাই আৰু হৰে যোৱা প্ৰেম চেনিক তাকোতো ঘূৰে পোৱা নাই আৰু কতোতো বাই হাজাৰ টকীয়া বান্দোলত উজত খাৱাও নাই তই আৰু কি ভাল খবৰ শুনলি সেইটো বিয়া খবৰটো আকৌ হা মাকো তুমি ৰাস্তা বিচাৰি পোৱা নাই ইমান বেয়াকে কান্দি আছে মোৰ পালালে পৰে এগিলা মই চব গম পাইছো তই ইয়াতে বহি কি চিন্তা কৰি আছা হোৱাই বুজি পাইছে তই হা হোৱাই বুজি পাইছা ইউ গো মোৰ হেড গৰম হৈ আছে আৰু গৰম কৰি নল্বি কৈ দিছো হাই বেছা মোৰ কথা এই গোবৰ ভেলা কোডালৰ দৰে দাঁত গেটিয়া উলিয়াই ফেলে মই কোনো বিউটিফুল চিউটিফুল ছোৱালী চিন্তা কৰি থকা নাই তেতিয়া হলিতো কি চিন্তা কৰি আছা ঐ ঐ বাইৰে ভাত খাবা মাতি আছে পককে যায় ভাতকেইটা খাই নাহা কিয়া ঐ এ মোৰ ভাগৰকেইটা তই খাই নলাগা নাগৰা আন পেটটো ভৰা নাই যদি ঐ খুলালি ফিনেৰে খেংকে কবা লাগি তোৰ বেয়া লগা নাই হে তোৰ ভোক লগা বুলিহে মই ভাত খোৱাৰ কথা কৈছিলো এই মোৰ ভোক চোক লগা নাই এতিয়া হলতো ইউ গো ঐ খুলালি মই তোৰ একমাত্ৰ ভিনেৰে হয়নে নহয় মোৰ কথা অলপ চলপ মানা কৰছো দেই কি তোৰ কথা মানি মই চলিম হা কি কথা কৱে কিয়া মই বেয়া কথা নকওঁ নহয় ভাল কথাহে কম হয় নেকি ভাল কথা কবি এতিয়া কি ভাল কথা আছে তাড়াতাড়ি কওঁ আৰু মোৰ চকুৰ আগৰ পাই আটা হৌ ঐ খুলালি সেইদিনা যে আমি যে চিয়াটো চাবা গৈছিলো মোৰ বেজাই পচন্দ হৈছিয়া ছোৱালটো তোৰ পচা নছি পচা নছি যদি তই নিজে বেয়া পাতি নলাগা কিনো কথা কৱ হাপা মই দেখোন তোৰ বাইৰেক বিয়া কৰাইছোৱে হে আমি তোৰ কাৰণেহে চিয়া চাবা গৈছিলো ঘৰখনো ভাল বাপকো ভাল তাইও ভাল যদি বাপকে দেওঁ বুলি কৈ তাড়াতাড়ি বিয়াখন পাতাহে কথা ঐ ভাল ফুলত মৌমাখি ভুমৰা পৰেই তাৰ বাৰু কিমান হোৱাটছএপ ফেচবুকত লিংক লাগ আছে তই কি জানবি এইগিলাখান মোক সেইগিলা নালগে ঐ হাপা চিয়াটো দেখাত ভালেই ঘৰখনো ভাল সিহঁতৰ লগত যদি সম্পৰ্ক কৰা তোৰ ভৱিষ্যত বেজাই ভাল হ'ব ঐ মোক কি তোৰ দৰে বেলেগৰ তলত চলাবি ধৰ বুলি ভাবিছা নেকি হা এতিয়া ইউ গৌ ইউ যদি ন গৌ আই গৌ ভাল কথা কলি নুশুনা হা পিনেৰে একো কথাই কবা নোৱাৰা হ'ল চাই ল'ম ময়ো কেনেকুৱা জীয়া না হে অ কুবান্ত দাদু আমাৰ তাত ক'ত গ'ল সি আজি অলপ বাহিৰত বেপাৰত গৈছে সেইকাৰণে মই দোকানত আছো আমাৰ দোকানখন কিন্তু বৰ ধুনীয়া লাগিছে দেই কিন্তু অ কুবান্ত দাদু আপুনি যদি এনেকে বস্তুব কাৰকে শেষে হৈতে প্ৰথম বস্তুব হেতেৰি মই ক'ত খাইছো এনে মই প্ৰেক্টিচ কৰি আছিলো অ হয় নেকি মোক এটা বস্তু লাগিছিল কি বস্তু শ্বেম্পু কেই পেকেট দিম আমাৰ উত্তাজনী বাইদেউ মদ ঘঁহিব নে দে পেকেট লাগে সেই পেকেটকে দি দিয়ক মই বাৰু কেনেকৈ জানিম তদৰ উত্তাজনী বাইদেউ কেই পেকেট শ্বেম্পু লাগে এ আপুনি কিবা এটা হিচাপ কৰি দি দিয়ক আৰু ৰ এনেতো আমাৰ নিচিনা মানুহৰ মাথা ধুবৰ কাৰণে এক পেকেট হ'লেই হয় কিন্তু তোৰ উস্তাদনীৰ যিটো মাতা মনে কয় বড়ো ধানৰ খেতি হে তই এটা কাম কৰ পাঁচ পেকেটমান লৈ যা অ ঠিক আছে দি দিয়ক এক দুই তিনি চাৰি পাঁচ এইটো লৈ যা পাঁচ পেকেট আছে ন অ পৰিষ্কাৰ অ কি হ'ল পইচাটো কোনে দিব ঘৰ দোকানৰ পৰা বস্তু নানে কিবা পইচা দিব লাগে নেকি ঐ দোকানৰ লগত মই ঘৰৰ পৰ নাজানো বস্তু লৈছ পইচা দিব লাগিব উত্তাদনী বাইদেউ পঠাই দিয়া নাই মই ক'ৰ পৰা দিম মই কি জানো ক'ৰ পৰা দিবি তই ঘৰত যা পইচা লৈ আহিবি শ্বেম্পু লৈ যাবি ৱাহ আপুনি কেনেকুৱা মানুহ ঘৰ দোকানৰ পৰা বস্তু কিনিলেও কিবা পইচা দিব নাগে নেকি নবা আজি চব কথা মই কৈ পেলাই উত্তাদনী বাইদেউক কৈ আছো যা যা উত্তাদনী বাইদেউ কৈ দিবি মই ভয় কৰা বকত নহয় কি পইচা নাথাকিলে বস্তু কিয় দিম হে এনেকে বস্তু বাকী দি থাকিলে বেছি দিন নাই দোকান মাৰিব ডাইৰেক্ট গছত উৰি যাব বাকী মই কাকো নিদো আলু হওক আলুৰ ঘৈনে কওক এইবিলাক কি খাতিৰ আছে হে কাৰণ একশজনে একশ কথা কুৰবানে এক কথা ৰাম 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 এই সফিৰাম দা লাগছিল হৈ দেই সি একেবাৰে ফটি হৈ লাগছিল একা পাতে সফিৰামে সমান হৈ নাই চকু দি দেখা পালো খাবা হলি নাপালো ও যি চলি মুখা আহি আগত ধৰি খালা বাপ্পা ঔ
দিনত যে চলি মুখাই খাই খায়ে ৰাতিও বাদুলি মুখাই আহি খাই পেলে অত্যাচাৰ কৰি শেষ কৰলা ঐ হৈ যা মই নপালো হা একেলাই সপুৰা পত্ৰত ভৰ ভৰে কথা পাতি আছা ঐ এ আপোনাৰ একো কাম নাই দিয়ক এই মানুহীয়া সপিৰামডাল ভৰ্তি হৈ লাগিল চলিয়ে বুলিয়ে খাই বাদুলিয়ে খাই শেষ কৰি দিলা আপুনি কিবা ব্যৱস্থা কৰিছিল নে হৈ যান ফল বোলা বস্তু চলি পুলি চয়েছি কেতিয়া নাখায় কোনে খাব ঐ অকল চলিয়ে নাখায় সেই বাদুলিয়েও খায় নিজৰ ঘৰৰ বস্তু বুলি এটা মুখত দিবা নাপাওঁ ক'ৰবাত বেচিলেতো চেনিখিনিকে আনি পেলাই খাব পাৰোঁ হৈ যান খায়ে আছা দেখোন এই সেই ৰাইজৰ অৱস্থু আজিয়ে মুখত দিছোঁ সেই দেখিতো ক'বা লাগে মই পাই দিম যিমান খা খাবি ইফালে আছোন কথা এটা কওঁ ইফালে আজি মই আকৌ কি কথা ওলাল মনে মনে ক'বা লাগা ঐ পাপা ভাইৰ লগত আজি মই কথা খা পাতিলোঁ অ' হয় নেকি ভালে হৈছে দিয়ক কি ক'লানো বাপাই পিছে কি ক'লা মানে তাকেকো ক'বাই নোৱাৰি একেবাৰে বাঘে গুজৰাটী গুজাৰ মাৰি উঠে ঐ মোক একেবাৰে ভিনেক বুলি গেন্তা হকে নকৰে বাপাই কি ক'লা ভালকে বুজেই নকৈ কিয় ঐ তাক ক'লো ছোৱালীটো দেখাই শুনাই ভাল মাক বাপকো ভাল ঘৰখনো ভাল ছোৱালীটো বিয়া পাতেই এই ভিত্তি উঠাই একেবাৰে দাং খাই উঠিল নহয় এই তাৰমানে সি সেইটো ছোৱালীক বিয়া নকৰাও নকৰো সি কিয়া বিয়া নকৰাও সেইজনী ছোৱালীক আপুনি ভালকে সুধিছিল নে নাই জান ধুনীয়া বগা ৰূপৱতী ছোৱালী তাৰ মতে হেনো বেয়া ৰূপত বোলে ঘূণে খায় আৰু সুগন্ধি পখিলাত বোলে ফুমৰা পৰে সেইবিলাক আলটো ফাল্টু কথা কয় নে তয়ে কওচোন বাৰু জান তাৰ কি হৈছে সেই আচল বেমাৰটো মই গম পাইছোঁ ৰ'ব একো বেমাৰ হোৱা নাই জান সি আচলতে অধিক মাছত বগলী কণা হোৱা দি হৈছে সেইটো নহয় সি আচলতে কুলৈখনি চেনি জানৰ মৰম এৰিব পৰা নাই তই ঠিক কথা কৈছ হৈ জান এইটো কথা মোৰ মূৰত খেলাবাই নাছিল পিছে এতিয়া তই কি কৰিম বুলি ভাবিছা কি কৰিব আৰু সি হ'ল সাত ঘাটৰ চেঙেলি মই হ'লো বাৰ ঘাটৰ বটিয়া কোনো ৰকম ছোৱালী ঘৰৰ পে ফোনটো আহিবা দিয়ক পিছত চাম নহয় তাৰ মই খেলা মোৰ পানী ক'ত যায় দেখে আছো ময়ো একবাৰ এইবাৰ কিন্তু খেলাখন জম্বু এইগিলা কথা বাৰু মই চব বুজি পালো পিছে তেন্তন ভাগিনীটা কচোন এখেতক নো তই ক'ত লগ পাইছিলি এইবোৰ বহুত ঘটনা মামি দৌ সেই ঘটনা হলে কচোন কোনবা মন গেছিল শুনিছো তোমাৰ বোলে চেনী নামৰ ছোৱালী এজনীৰ লগত কিবা খেলি মেলি চলি আছে মোৰ পিছে অপচন্দ কৰাৰ কাৰণ সেইটোৱে হয় নেকি মোৰ প্ৰেমৰ বাখিয়া তহঁতৰ আগত কোনে কলা গাঁৱত কোৱা মানুহৰ অভাৱ আছে নেকি খাপলা আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো ড্ৰেগন ইউজ হিমালয়ান নিম ফেচ ৱাছ স্কেল প্লাছ শ্বেম্পু নেৰোলেক সুৰক্ষা আইডিয়া 4G প্ৰেষ্টিজ প্ৰেছাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াৰ ফাৰ্ষ্ট অপেন নেটৱৰ্ক ৱিভেল চো কিছ মিছ বেলেটেলো গুড নাইট নিম কইল নিম আণ্ডাৰ ড' মচ্ছৰ বাহাৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন এভৰিডে মাছালা ফিউজন চানফ্ৰেছ ডেইৰী হোৱাইটনাৰ সাইকেল পিওর আগরবাতি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল এইগুলা কথা বারো মই সব বুঝি পালো পিছে তেন তো ভাগিনীটা কোসুন এখেতক নো তয় কোন লগ পাইছিলি এবুর বহুত ঘটনা মামি দো এ ঘটনা হলে কোসুন কোনবা মন গিছি আপনি তো জানে সিনেমা ভিসিডি লাইনৰ মানুহ মই এ এখন সিনেমা ডাইরেকশন কই থাকতে এখেতক লগ পাইছিলু মানে বেছি বেয়াকে নকবা বহুত কাৰণ আছে মানে চিনেমাখন আধা আধি শ্বুটিং হৈ গ'ল কিন্তু পেমেণ্ট পাতি কোনেও পোৱা নাই লাহে লাহে সকলোৱে খং উঠি আহিল দেচোন আৰু তাৰপিছতে পহু খেদৰটো খালো আৰু ইছ ৰাম ৰাম বৰ বেয়া কথা হৈছিল দে আকৌ চিনেমা
সেইবোৰ আকৌ চিন্তা নাই, এইবাৰ পুৰা খাটাং কৰি আহিছোঁ, বুজিছা নাই? হয়নি? বোলো ছাৰে মোক চেক বুক এখন দি দিছে নহয়, যিমান মান লাগে চব ওলাব পাৰি, বুজিছা? টেনশ্যন, এইবাৰ মই প্ৰডিউচাৰক ডাইৰেক্ট মুৰ্গী বনাই দিম। মুৰ্গী মানে? এইবোৰ আমাৰ চিনেমা জগতৰ শব্দ, তুমি বুজি নাপাবা। মানুহক মুৰ্গী বনাই কি বস্তু এইটো? বাৰু ঠিক আপুনি কোৱা দিওঁ, আপুনি যি চিনেমা কৰে ভিচিটি কৰে কৰি থাকক, মোৰ ঘৰলৈ নিবিচাৰিব দেই। মামীদেউ, ইমানবোৰ কাহিনী কোৱাৰ পিছতো এওঁৰ চিনেমা কৰি মৰিবলৈ মোক উপদেশ দিছে নেকি বাৰু? মই তোমাক কথা দিছো গোবিন্দ ভোলানাথ, এইবাৰ চিনেমা ওলাবই, হেহে 100% খাটাং, গোবিন্দ ভোলানাথৰ আশীৰ্বাদ আছে নহয়। হ'ব বাৰু, আপুনি আগবাঢ়ক কামত, মই পিছে পিছে ইন কৰিমগৈ। তুমি পিছত থাকিব, হ'ব? দেখাৰ লগে লগে টপৌকে মাথাটো ঘূৰি ঘপৌকে পৰিয়ে গেল। মোক দেখি মাথা ঘূৰেল, মই বাঘ নে হাপা নে দাংগাচিয়ে? সেইটো কথা নহয়েই চেনি, যিমান যি হলেও হাপা মোৰ একমাত্ৰ কুলহালি, সিটোৰ হবা লগা বিয়াখন ভাঙচি, তাকে ভাবিয়ে মোৰ পটৌকে মাথাটো ঘূৰাই গেলা। এইগিলাখান কথা কৈ আৰু তই জলাজুত ঘিউ নাধালবিচোন, কাটা গাত নিমখ নিদবি, এনেই মোৰ মঞ্চন ভাল নহয়। তাকতো বেটাক কোনোবা দিনে মই পালি পগলা কুকুৰে কামোৰাৰ নিচিনা কামুৰি কামুৰি খালো হয়। মই যাওঁ দে, তই বেয়া নাপাবি, হাজাৰ হলেও তই মোৰ ভনীৰ নিচিনা, মই যদি কিবা ভুল কৰিছো তই ক্ষমা কৰি দিবি, মই আহোঁ। তোক কথা এটা সুধো, হুদুৱে বোলে বিয়া কৰবাৰ কাৰণে আপি বিচাৰি ফুচি, অ বিনী সঁচাকে কৈছো কিন্তু, সঁচাকে কবি নহলে কথা বেয়া হৈ যাব, হয়নে? কথাটো নহোৱা নহয়েই, বাইৰে মই তাক এটা জীয়া দেখাই দিছিলো, কিন্তু কিন্তু কি তাৰ আপি পচন্দ নহল? হৈছিল হৈছিল, বাইৰেৰো হৈছিল মোৰো হৈছিল, কিন্তু হাপাইহে ৰিজেক্ট কৰি দিলা ঐ। মই জানো সি বেলেগ আপি পচন্দ কৰিব নোৱাৰে, কাৰণ সি মোক বাৰুবাদ দে। তই থান ক'ত যাবা আছিলি? ক'ত যাবা মানে ক'বাই বেয়া লাগে, ৰাতিপুৱাই দমৰাটোৰ দৰক ছিঙি ওলাই আহিছি, তাকে চাৰিওফালে বিচাৰি মৰি আছো। চিন্তা কৰিব নালাগে, যা নমৰে কতো, ঘৰৰ গৰু গধূলি হ'লে ঘৰক গেলি ঘূৰি আহিব যা। তই ঠিক কথা কৈছ ঐ, মই আহোঁ দে। যা ৰবাচোন। চিনি পাইছানে বাৰু? পাছো পাছো, সিদিনাখনে ঘৰত কইনা চাবা যাওঁতেও বেলেগ, আজিও বেলেগ, মই লৰা মানুহ বুলি ভাবছিলো তো। হয় নেকি? পিছে লগ পালো ভালে হল বাৰু, তোমাৰ লগত মোৰ এটা কথা আছে। এক্সকিউজ মি, সৰি, তুমি কি কথা কবা মই আগতে গম পাইছোৱেই। কি কথা কম বাৰু, কোৱাচোন। তোমাৰ মোক বহুত পচন্দ হৈছে, আমাৰ দূৰে বেয়াখান ইমিডিয়েট কুইক একচনত হবা লাগে, সেইটো নহয় জানো? অ' মাই গড, তুমি এইবিলাক কি কৈ আছা? হে চাও লক্ষী, তোক লাগে মই চিষ্টাৰ বনাই ল'ম, তই লাগে মোক ৰাখি পিন্ধে ল'বি, হ'ব না? হ'ব হ'ব, ইমান এক্সাইটেড হ'ব নালাগে, শুনিছোঁ তোমাৰ বোলে চেনী নামৰ ছোৱালী এজনীৰ লগত কিবা খেলি মেলি চলি আছে, মোৰ পিছে অপচন্দ কৰা কাৰণ সেইটোৱে। হয় নেকি? মোৰ প্ৰেমৰ বাখ্যা তহঁতৰ আগত কোনে ক'লায়ে? এহ, গাঁৱত কোৱা মানুহৰ অভাৱ আছে নেকি? বাৰু এতিয়া মই যাওঁ, বাইক কথাটো কবা। যা, বাই বাই মাই ডিয়াৰ সিষ্টাৰ। ভোলা মন মনৰে আমাৰ, সারা জীৱনে কত প্ৰীতি কৰলাম, কত রকমের আদর করলাম, তাও তই আমারে বুঝল না, এমন প্রীতি আমি কোথাও দেখলাম না। ও ভোলা মন, এক প্রীতি করছিলাম কুরবানের মায়ের লগে, আর এক প্রীতি করলাম জেরিনার লগে, তাও তই আমারে চিনল না। বাবা মা, তো সুন্দর গান গাইছুন, মানুষে অন্য পাগল হয়ে যাব। কি লাগে এখানে? লাগে কি এখানে? ঠাট্টা করবে আছে নাকি? হ্যাঁ, আইসা তার দেখে বেড়াইছো? না না না, আপনার কসম খুব সুন্দর হইছে, ও তোর যে সুন্দর গলার সুর আমি আজকেই শুনলাম। হ্যাঁ, কি ভাবছ কি তুমি আমারে? হ্যাঁ,
কি ভাবছ তুমি আমারে এই জোরা নালি যখন চেংরা আসিল না তখন সারা আসাম আমি এই গান গায়ে গায়া ফাটাই ফেলাছিলাম আমি হ্যাঁ তাই নেহি তাহলে কেন বাদ দিলেন গান গাওয়াটা সব লবি লবি বুঝছ কেউ কারো ভালো দেখতে চায় না আমার পিছনে যদি মানুষ থাকতো তাও ঠেলা মারে উঠারে মানুষ যদি থাকতো তাহলে উঠে যেতাম উপরে আজকে আমি নিচে বসে রয়েছি কি বা শুনটক মোর ভগবান ভগবান লাগা হইছে কেন তই হল টিভির ভিতর থাকা মানু আর ওলাই কিনে আমার মাজত আছা ইটো কম ডাঙর ভাগ্যর কথা না হব হব কম ভাগ্যর কথা বেশি কথা বাদ দে এতিয়া তো ঘর লৈ যা আমি কিবা কথা পাতি আছো কথা পাতিবলৈ দে যাম রসুন একবার তো ফুরি ফুরি খাওয়া কারবা দি কিবা কারিন তো আখিবা দিবি হা আখিবা লাগে ও কৃষ্ণ কৃষ্ণ গোবিন্দ ভুলানাথ কি কইছাত আলো তোরে মান গম তই আরো ভাই মিলি মোর জীবন তো ঢঙ্গ করলি তোক পাই আজি আই আপা কি কি কইতাউ না তই মো ভাল বইয়া সিনতাম হে তোর আজি বয় চেক করতিম তোক ঠ্যাং ভাগি দি এই কইতাউ না ফুলি গোসুর হয় তয় আমিও প্রমাণ পাইছি তুমি কি প্রমাণ পাইছো তুমি কি জানো না স্কুলে যখন আমি পড়ছিলাম না মেলা সুন্দর ডান্স করছিলাম আর ফার্স্ট হয়েছিলাম জানো মানুষ শয়তানি করে আমার তলে ফালিয়ে দিছি তাই নেহি সকাল যাম তুমি চাহ বানাও কি আদর কি মানুহে ঘৰত গৈছিলো সিহঁতক ওঠৰ বছৰীয়া ল'ৰা এটা আছিল তাক গোট খাওঁ চিকেট কিনিবলৈ যুঁজ বস কৈছিলো তেনে সময়তে বাপেক কোনফালৰ পৰা আহি পেলে মোৰ পিঠিত একেবাৰে ভাদমহীয়া দবা কোবোৱা দিলে অ তাৰপিছত ভয়তে মানুহক ঘৰতে নোসোমালো কোনোবাই গুটখা কিনিব বিচাৰিলেও গুটখান দিয়াকে গুচি আহিলো সেইখানে আজি লষ্ট তই বেপাৰ কৰা মানুহে নহয় বেপাৰ কেনেকৈ কৰে মোৰ পৰা অলপ শিকিবি হ'ব দে শিকিহিম তই এতিয়া মোক 20 টকা এটা দিবি ঔষধ কিনিব লাগিব নহয় বিষৰ আলু ব্যৱসায়ত নুচুবি এনে ব্যাপী মহাশয় আপুনি যিবোৰ কথা মোক ক'লে মই শুনিলো যিবোৰ বুজালে মই বুজিলো কিন্তু মোৰ বিশ্বাস হ'লে নহয় দেই মা কেলে বিশ্বাস নহ'ল বাৰু কেনেকৈ বিশ্বাস কৰোঁ বাৰু কওকচোন আগতে যিবোৰ আপুনি কাণ্ড কাৰখানা কৰিলে যিবোৰ ঠগন দিলে সেইবোৰ কথা মই এতিয়ালৈকে পাহৰিবই পৰা নাই বুজিছেনে মই তিৰপি মটেকা তই ইয়াতে আছা অঁ ইয়াতে আছো কেলে মই তিতাৰ পেটক বিচাৰি ফুৰছো কিবা এটা কৰিবৰ কাৰণে সুবিধা বিচাৰিছো পাৱাই নাই বা কি কৰিবলৈ ন সুবিধা বিচাৰিছ তই তিৰপি মটেকা সেৱা এটা কাৰণে বিচাৰি আছিলো মোক সেৱা কেলে বাৰু কিবা শুনটক মোৰ ভগৱান ভগৱান লগা হৈছে কিয়নো তই হল টিভিৰ ভিতৰত থকা মানু আৰু ওলাই কিনে আমাৰ মাজত আছা এইটো কম ডাঙৰ ভাগ্যৰ কথা না হব হব কম ভাগ্যৰ কথা বেছি কথা বাদ দে এতিয়া তই ঘৰলৈ যা আমি কিবা কথা পাতি আছো কথা পাতিবলৈ দে যাম ৰচুন একবাৰ তো ফুৰি ফুৰি সেৱা কাৰবা দি কিবা কাৰিন তই আশীৰ্বাদ দিবি হা আশীৰ্বাদ লাগে অ কৃষ্ণ কৃষ্ণ গোবিন্দ ভুলানাথ তোমাৰ মহিমা অপাৰ চিনেমা কৰা মানুহ বুলি গম পোৱাৰ লগে লগে এওঁলোকৰ মনত উঠিছে পৰিৱৰ্তনৰ জোৱাৰ মোৰ একদম জীয়াই থাকিবৰ ইচ্ছা নহয় গেছি মনত শান্তি বোলা বস্তু নহয় গেছি মিছা মিছি জীৱনটোত বুজা হৈ জন্ম ল'লো তেৰিকা কি কৰোঁ আজি মই লগ পালি কাবাক মাৰি পেলাম কি হ'ল চোতালত দেখোন মানুহো নাই গৰুও নাই তই ইমান ডাঙৰ ডাঙৰকৈ কাৰ লগত কথা পাতি আছ ঐ আজি মাত নেদবি একদম ঠেঙৰ পাই মাথাৰ ওপৰক লাগি মোৰ খং উঠি আছে ইমান ৰাগ উঠছি কাৰ ওপৰত উঠছি এই ষ্টপ
Stop this move, মনে মনে থাক এক কুপ মারিম একদম খালত পড়বি এই খুলালি তই মরমর ভিনেরে কিংকে কলি মই মরি গেলে দেখো তোর বাইরে কিবা বিধবা হব কথাটো তই ভাবছেনে নাই এই মনে মনে থাক ভয় কছু নহয় মোর আজি কিবা জালা উঠি আছে ভালে ভালে মোর চকুরা গরবা কাহারো নহয় খুলালি তোর কিবা এটা হলি বেয়া লাগবো নহয় এই কানে হুচুয়া তোর কি হইছি ভিনেরে আসু যেতিয়া জীবন তো ধ্বংস করলি তোক তোর আজি মই ঠেক করিম তোক ঠ্যাং ভাগি দিম বলি কছু রহা তই তোক ছেলে নাই এই এমাটি ধরি নিয়ে খাও দেওয়া কি বুঝি আমা এই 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 বল্ল এই বন্ধুটা বাপ্পা সাও ফেলে আসুন কি আহ তোর তখন মুহূর্ত ভালকে দাঁড়িয়ে গোজা নাই কি বিয়া পাতবে পারা হলে এ নহয় পাগেলি একদিন নহয় একদিন তো বিয়া পাতবাই লাগবো তাতে ভাবি চাওয়াত কি হরা পত্তি সাইকেল পিওর আগরবত্তি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল